লগাইছ বেটা ভাল লাগিছে একদম ডাঙৰ হ'ল অকণমান হেৰিকে লগাই দিব লাগিছিলে ৰেচিপি কৰি দিব লাগিছিলে वेलकम बैक टू माई चेनेल सकुके मोर चेनेल स्वागत जानसो आज हल विश्वकर्मा पूजा और अपनालोक सकुके विश्वकर्मा पूजार शुभेच्छा जानालो और आज बतर चक इन धुनिया कैसे विश्वकर्मा पूजा बुली एकदम पूरा बरखुण दिले बरखुण एक बारे गोटे पानी बुका हो गल कि बहुते कैसे बरखुण बेहे करे कारण गाड़ी सारी धुई मिली এতিয়া উলিয়াই লৈ গ'লে গোটেই বোকা লাগিব সেইটো কাৰণে কিন্তু বতৰটো যি কি নহওক ঠাণ্ডা হ'ল নহ'লে যিটো গৰম পৰিছিলে হয়নে নহয় বাৰু ইমানে গৰম থাকিব নোৱাৰা গৰম হৈ পৰিছিলে আৰু আজি অলপ চলপকৈ আপোনালোকক দেখাই দিম দিনটো বিশ্বকৰ্মা পূজা আপোনালোকে ভাল পাব চাই পিনি আৰু আজি দিনটো মোৰ খুব মানে মনত থকা এটা দিন কি গম পাই দে এই দিনটোতে মানে কি হৈছিলে মোৰ দুবছৰ আগতে এটা অপাৰেশ্যন হৈছিলে আৰু মনতে থাকে মোৰ এই কথাটো বিশ্বকৰ্মা পূজা আহিলে মানে মোৰ মনত পৰি গুৱাহাটীলৈ দুদিনমানৰ আগতে গৈছিলোঁ বেমাৰ দেখাবৰ কাৰণে আৰু ডক্টৰে কৈছিলে যে অপাৰেশ্যন কৰিবই লাগিব আজি বিশ্বকৰ্মা পূজা দিনাখনে কৰি দিছিলে অকলে যেতিয়া অতীত সোমাই আছিলোঁ বহুত দিন ৰখাই থৈ দিয়ে যিটো অবজাৰ্ভেশ্যন ৰুমত তাৰপিছতে অতিলে নিয়ে তেতিয়া মোৰ কি ফিলিং হৈছিলে কি অনুভৱ হৈছিলে আপোনালোকক বুজাব নোৱাৰোঁ অকলশৰীয়া সেইকাৰণে মনত পৰি যায় আৰু সেইবিলাকে আৰু এতিয়া পাপাই কি কি কৰি আছে মই দেখাম পাখিয়ে কি কৰি আছে সেয়াও দেখাম পাখিয়ে নিজৰ বাহনত কি লগাইছে মালা লগাইছে দেখামগৈ আৰু অকণমান পায়স অকণ বনাইছোঁ বনাম এতিয়ালৈকে বনোৱা নাই বনাম আৰু এইফালে কাটা চিঙা কৰি আছে এইফালে পাখি এইফালে পাপাই এইখিনি যা যোগাৰ কৰি আছে বিশ্বকৰ্মা পূজাৰ কাৰণে কাটা চিঙা অলপ চলপকৈ আৰু বৰষুণ দিলে কাৰণে গাড়ী চাড়ী বাহিৰলৈ উলিয়াব পৰা নগ'ল গেৰেজৰ ভিতৰতে গোটেইখিনি থোপ পাতি এনেকৈ কৰা হৈছে আমাৰ বাহনকেইখনেই খদে আৰু এনেকৈ স্কুটি গাড়ী পাখিভাগৰ তিনিখন এয়া গাড়ী পাখিৰ বাইক আৰু চাইকেল পাখিৰো আছে দেই পাখিৰো বাইক আছে ন বেটা চাইকেলো আছে ৱা এখন গাড়ীও আছে এইখনত উঠিও যাব পাৰে গাড়ীখনত গোটেইকেইখনে আছে পাখি ভাগ ন সেয়া বিশ্বকৰ্মা পূজাই মেইন ন এইবিলাক গাড়ী গুড়া কাৰণে পাপা আৰু মই এইফালে কোটা বেচা কৰি আছোঁ পূজাৰ কাৰণে মই নাৰিকল পিচি দিছোঁ আৰু পাপাই এইফালে পাণ কাটিছে কল চল এইবিলাক কাটিছে যোৱা বছৰ বিশ্বকৰ্মা পূজা পতা নহ'ল কৰোণাৰ কাৰণে আৰু তাৰ আগৰ বছৰো পতা নহ'ল তাৰ আগৰ বছৰ মোৰ অপাৰেশ্যন হৈছিলে কৈছিলোঁৱে সেইটো কাৰণে পতা নহ'লে সেইকাৰণে ভাবিলোঁ এইবেলি অকণমান থুলমূলকৈ ইমানো আৰু ডাঙৰকৈ নহয় ঘৰতে কাম মানে বিশ্বকৰ্মা পূজা বুলি কিবা এটা কৰিলে মনটোকে ভাল লাগে নহয় জানো ঘৰতে যেতিয়া গাড়ী গুড়া আছে সেইটো কাৰণে ঘৰতে ভাবিলোঁ পাপাই সেইখিনিতো কৰিছে মই ভাবিলোঁ পায়স অকণমানকে বনাই দিওঁ সেয়া আৰু মানুহ দুনো নাইকিয়া আৰু ভাড়া ঘৰত মানুহ আছে মেছৰ ছোৱালীবিলাক আছে সিহঁতকে আৰু দি দিম আৰু পায়স বনাই কৰি হৈ গ'ল অলপমান তাত য'ত আগবঢ়াইছে তাত অলপমান দিলে আৰু এইখিনি হৈ গ'ল জয় হৰি গোবিন্দ নাৰায়ণ ৰাম কৃষ্ণ ৰাম ৰাম কৃষ্ণ আমাৰ পূজা কৰা হৈ গ'ল আৰু আমাৰ মা প্ৰসাদো খাই হৈ গ'ল এতিয়া এয়া পাপাই মা প্ৰসাদ বান্ধি দিছে মই মেছৰ ছোৱালীবিলাকক দি দিওঁগৈ ফ্ৰেণ্ডছ এতিয়া চাৰে আঠটা বাজিলে আৰু এতিয়া মই বনাই আছোঁ মাংস
দেখাম বাৰু। তাৰ আগতে কৈ লওঁ যে দিনত মোৰ ভিডিঅ' কৰা নহ'লে, কাৰণ ভাগৰ লাগিলে দুপৰীয়া ভাত পানী বনাই আজৰি হওঁতে 2-3 বাজিলে আৰু ভিডিঅ' কৰিবলৈ মন নগ'ল, খাই বৈ অকণমান শুই দিলোঁ। আৰু এতিয়া ভাবিলোঁ ভিডিঅ'টো আকৌ কণ্টিনিউ কৰোঁ। আজি ভাবিছোঁ ৰুটি খাম, দিনতো ভাত খোৱা দেৰি হ'ল, সেইটো কাৰণে ভাবিলোঁ এতিয়া ৰুটি বনাওঁ। আৰু এইফালে মাংস বনাই আছোঁ, মাংসৰ লগত ৰুটি খাই খুবেই ভাল লাগে, সেইটো কাৰণে। আৰু বতৰটো অকণমান ঠেণ্ডা ঠাণ্ডা বৰষুণ দিয়াৰ কাৰণে সেইকাৰণে ভাবিলোঁ ৰুটি বনাওঁ। আৰু এইফালে মই বনাই আছোঁ চিকেন, খাইছোঁ এইখিনি চিকেন বনাই আছোঁ ব্ৰইলাৰ। আৰু এইফালে মই ৰুটি বনাবলৈ লৈছোঁ, এয়া দুইফালে দুটা কাম কৰি আছোঁ, এফালে ৰুটি বনাম আৰু এফালে মাংস। মাংসটো হ'বই হ'ল আৰু ভাবিলোঁ এইখিনিতে ভিডিঅ'টো শেষ কৰোঁ, নহ'লে শেষ কৰা নহ'বগৈ। মোৰ ভিডিঅ'বোৰ তেনেকুৱাই হয়গৈ, কৰোঁ ভিডিঅ'টো লাষ্টত এণ্ডিং কৰা নহয় কাৰণে ভিডিঅ'টো লাষ্টত মই আৰু আপোনালোকক নিদিওঁ। তেতিয়াহ'লে আজিৰ ভিডিঅ'টো সিমানেই আছিলে, আৰু ভাল লাগিলে যদি অকণমান লাইক এটা কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। বাই বাই, আজিলৈ।